এটা যদি অলপমান মির্জার আটাইতকৈ ডাঙৰ ঘৰটো বনাব পাৰো লগত যদি ফার্স্ট ইয়ারত লকুয়াজনী থাকে কাখৰ সিটত জীবন সফল একো সফল নহয় জীবনৰ সফলতা মনত ৰাখিবা দেই কথা মই খুব সফল ব্যক্তি মই জুন কলেজতে যাওঁ সেই কলেজতে মই কওঁ মই বিৰাট সফল এতিয়া তোমালোকে ভাবিবা ই নিজে লেভেল দি আছে বেটা নহয় কিয় সফল জানা এই মই যে জাপিটো লৈ গ'লোঁ মই যে এই বঁটাটো লৈ গ'লোঁ শৰাইখন লৈ গ'লোঁ এই গামোচাখন লৈ গ'লোঁ মোৰ আয়ে গৌৰৱ কৰে ডি কে কলেজৰ পৰা আমুক কলেজৰ পৰা মোক মোৰ ল'ৰাই এইখিনি পাইছে আৰু আলফুলে সজাই থৈ দিয়ে যেতিয়াই মোৰ মায়ে মোক লৈ গৌৰৱ কৰে মই অনুভৱ কৰোঁ মই জীৱনত সফল গতিকে মনত ৰাখিবা প্ৰফেচাৰ হোৱা প্ৰিন্সিপাল হোৱা এম এল এ হোৱা কিবা হোৱা মন্ত্ৰী হোৱা ৰাষ্ট্ৰপতি হোৱা ক'বলৈ একো নাই জীৱনত যিদিনা তোমাৰ পিতৃ মাতৃয়ে তোমাক গৌৰৱ কৰিব তুমি টেপ মাষ্টৰে হোৱা তুমি চাওমিনে বিক্ৰী কৰা তুমি ফৰ্থ গ্ৰেডৰ চাকৰি কৰা সিদিনাখন কিন্তু তুমি গম পাবা তুমি জীৱনত সফল সেয়েহে জীৱনত এনে কাম কৰিবা যিদিনা তোমাৰ পিতৃ মাতৃয়ে বুকু ফিন্দাই ক'ব পাৰে আমুকজনী মোৰ ছোৱালী আমুকজন মোৰ ল'ৰা আৰু কিন্তু জীৱনৰ মজা সেই মজাটো মই অনুভৱ কৰিব পাৰিছোঁ বাবে আচলতে সফলতা আৰু সুখ মই বিচাৰি পাওঁ আমি কম কথাতে লেবেল দিব আৰম্ভ কৰোঁ কিন্তু আমাৰ ভেল্যু নাই লাগে আমি যদি ভাল আই পি এছ হোৱা ই পি এছ হোৱা ইনকাম কৰিবা ভাল ঘৰ লাগে মই সেইটোৰ বিৰোধী নহয় কিন্তু মনত ৰাখিবা এইবিলাক চব নিমিত্ত যোনে ভাবে যে মই এটা ডাঙৰ ঘৰ বনাই ডাঙৰ চাকৰিৰ দৰমহা পাই মই জীৱনত সফল তাক মই ক'ব বিচাৰিছোঁ তাৰ থিংকিং এটা ডাঙৰ গল্লা গল্লা মানে জানা নহয় কিয় আলেকজেণ্ডাৰৰ নাম শুনিছা গ্ৰীকৰ অন্যতম সম্ৰাট আলেকজেণ্ডাৰ আলেকজেণ্ডাৰে প্ৰায় এটা সাধু কওঁ আকৌ সাধুৱে কৈ থাকোঁ কি ভাষণ দিবা আৰু সোনকালে শেষ কৰিম আলেকজেণ্ডাৰে গোটেই পৃথিৱী জয় কৰিছিল জয় কৰি তেওঁ ভাৰতত আহি উপস্থিত হ'ল আলেকজেণ্ডাৰে গোটেই পৃথিৱী জয় কৰিছিল আৰু নিজৰ মাজত এটা অহংকাৰ ভাৱ আহিছিল কি মই পৃথিৱীৰ সম্ৰাট অহংকাৰ ভাৱটো মানুহৰ পুতুককৈ আহে ল'ৰা এটা কোনোবাই তোক ধুনীয়া দেখিছিলে বুলি ক'লে তাৰ অহংকাৰ আহিয়ে গ'ল লগে লগে হয়নে নহয় চাবা একদম উৎপাতত চাব নোৱাৰি চকু চাৱনি বেলেগ হৈ যায় গতিকে আলেকজেণ্ডাৰৰ স্বাভাৱিকভাৱে কি হ'ল এটা অহংকাৰ জন্ম হ'ল এজন সন্ন্যাসী দেখিলে সন্ন্যাসী দেখিলে আলেকজেণ্ডাৰক সন্ন্যাসীয়ে গুৰুত্বই নিদিলে ক'ৰ বেটা এইটো যা চিনি পায় কিন্তু গুৰুত্ব নিদিলে আলেকজেণ্ডাৰৰ খং উঠিল মই আলেকজেণ্ডাৰ পৃথিৱীৰ সম্ৰাট মোক দেখি সন্ন্যাসীটোই গুৰুত্ব দিব বিচৰা নাই হাউ ডেয়াৰ ইউ আৰ হিম্মত কেছে হোৱা সেই আলেকজেণ্ডাৰ অলপ চিন্তাত পৰিল আৰু আলেকজেণ্ডাৰে যাই লাহেকৈ ক'লে হৌৰা পাৰ্চী ভাষাত বা যি ভাষাত তেওঁৰ ভাষাত কৈছিল আৰু বোলে হৌৰা বোলে কি চিনি পোৱা নাই সি কৈছে পাইছোঁ কি হ'ল আলেকজেণ্ডাৰ লাজতো পৰিল আলেকজেণ্ডাৰ এই নদীখন যে বৈ আছে এই নদীখনক যদি মই কওঁ তুমি স্তব্ধ হৈ যোৱা নদীখন এই মুহূৰ্তত স্তব্ধ হৈ যাব মোৰ ইমান প্ৰতিপত্তি সন্ন্যাসীয়ে ক'লে দেখকচোন ৰখি যাব আলেকজেণ্ডাৰ ভাবিলে বেছি ক'লোঁ নেকি অলপ অলপ আলেকজেণ্ডাৰ মানে কি কৰ্তব্য বিমূঢ় হ'ল আৰু ভাবিলে অলপ বেছি হ'ল নেকি লেভেলটো তেতিয়া আলেকজেণ্ডাৰে ক'লে বোলে সন্ন্যাসী তুমি মোৰ শক্তি নাজানা তোমাক মই এই মুহূৰ্ততে নিশেষ কৰি দিব পাৰোঁ তেতিয়া সন্ন্যাসীয়ে ক'লে ঠিক আছে আপুনি কিমান মহান মানুহ কিমান প্ৰতিপত্তিশালী মানুহ মোৰ এটা প্ৰশ্নৰ উত্তৰ দিয়ক সেইটো প্ৰশ্নৰ যদি আপুনি মোক উত্তৰ দিয়ে আপোনাক মই মানিম পৃথিৱীৰ আপুনি অতি প্ৰতিপত্তিশালী বিশ্ব বিজয়ী আলেকজেণ্ডাৰে ক'লে পুছো কিয়া পুছ নাহে সোধা তেতিয়া সন্ন্যাসীয়ে সুধিলে বোলে শুনক মহাশয় আপুনি যদি এক মৰভূমিত থাকে খুব ইণ্টাৰেষ্টিং চোৱা অহংকাৰ নকৰিবা প্ৰতিপত্তিক লৈ কেতিয়াও এইবিলাকৰ কোনো গুৰুত্ব নাই ভাল মানুহ হোৱা তাৰ গুৰুত্ব সদায় থাকিব বোলে কি আপুনি যদি মৰভূমিত থাকে আৰু আপুনি পানীৰ বাবে মৃত্যুবৰণ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হয় মই আপোনাক যদি এগিলাচ পানী দিওঁ মই যদি আপোনাক এগিলাচ পানী দিওঁ আপুনি মোক কি দিব
আলেকজেন্ডারে কলে মই তোমাক স্বর্ণ অলংকার দিম, সোণ রূপ দিম, হীরা দিম, তোমাক উপহার দিম। তেতিয়া সন্ন্যাসীয়ে কলে যদি মই আপনার পানির গিলাসটো নিদিও, কলে নহয় মই তোমাক আধা রাজ্য দিম, মই যিমান রাজ্য জয় করেছো তার আধা তোমাক দিম। সন্ন্যাসীয়ে কলে তথাপিও যদি মই পানি গিলাস নিদিও, তেতিয়া আলেকজেন্ডারে কলে মই তেতিয়া তো উপায় নাই, মোর গোটেই সাম্রাজ্য তোমার নামত লিখি দিম, তুমি পানিটো দিব লাগিব। কিন্তু সন্ন্যাসী তেতিয়া কলে বেটা লেবেল নামিল, তোমার গোটেই সাম্রাজ্যর মূল্য এগিলাস পানিতকে বেশি নহয়, গতি অহংকার নকরবা। সো হোয়াট এভার ইউ হ্যাভ ইন ইউর লাইফ, তোমার জীবনত যি আছে তাক লৈ সুখী হওয়া, স্বাভিমানী হওয়া।